IPA, dosen ini dan IPA, dosen ini. Osik baru aku. আৰু গাইছ এফালে পুৰি পুৰি থকা হৈছে আমাৰ ঘৰত দেৱালী কাৰণে আৰু এইফালে চাওক সকলো ৰাইজ আহিছে আৰু খুব ধুনীয়াকৈ ইয়াত খোৱা বোৱা বস্তুবিলাক থৈ দিয়া আছে দেৱালী কাৰণে হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল কংকোচ মটৰ ব্লগ আজিৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজি হৈছে দেৱালী আৰু পোহৰৰ উৎসৱ দেৱালী আৰু সকলোকে শুভেচ্ছা থাকিল বহুত বহুত আজি যিহেতু দেৱালীৰ কাৰণে আমাৰ ঘৰতো দেৱালী ৰাতিকৈ পাতিব চ' ধুনীয়াকৈ দেখামবোৰ আপোনালোকক আৰু এতিয়া যাওঁ অলপমান ওলাই আৰু আজি দেৱালীৰ উপলক্ষে মানে ওচৰৰ গাঁও এখনত মানে লটাৰী টিকেট খেলাইছে আৰু তাত মই টিকেট লোৱা আছে সেইটো যাওঁ তাত কেনেকুৱা ধৰণৰনো খেলবিলাক মানে অনুষ্ঠিত হৈছে সেইটো কাৰণে চাওঁগৈ আৰু দেৱালীৰ কাৰণে একদম খুব ধুনীয়াকৈ প্ৰেং কৰিম মানে বোম ফুটাই চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিব ছাবস্ক্ৰাইব কৰি দিব আৰু এইফালে এটা হাঁহ আৰু এইফালে দেখিছে আপোনালোকে কণী এপিলে পুৰস্কাৰ আৰু এইফালে এটা মদৰ বটল দিয়া হৈছে পুৰস্কাৰ আৰু এইফালে চাওক প্ৰথম পুৰস্কাৰ এখন টেবুল ফেন আৰু এইফালে পুৰস্কাৰ দেখিছে আপোনালোকে কুকাৰ এটাৰ আৰু এইফালে চাফ আৰু এইফালে এটা ব্ৰইলাৰ আৰু এইফালে আছে কাপোৰ এযোৰ আৰু এইফালে এটা আছে ডাঙৰ মাছ আৰু এইফালে এতিয়া চাওক খেল চলি আছে ধুনীয়াকৈ লটাৰী খেল আৰম্ভ হৈ গ'ল দেই এইটো কাৰ নাম বে সাত নম্বৰ সাত নম্বৰ সাত নম্বৰ বাইছ ফুটিলে সাত নম্বৰ প্ৰাইজ সাত নম্বৰ পুৰস্কাৰ কি আছিলে পেলা আপত্তি নাই নহয় মন গলে নেপেলাবি তনুৰাজ ভূঞা চি চি সুখান্তি কৌশিক বৰুৱা কোন ব্ৰইলা ব্ৰইলা পালে বাৰ্বি গগৈ বাৰ্বি গগৈ ফাৰ্ষ্ট পুৰস্কাৰ পাই গ'ল এইটো নীলাবম দেই নীলাবম দেই মাজত মানুহৰ মাজত এই মাজত দেই দেখোন দেই অজন্তে ইপদেশন দিলে
আৰু গাইছ এফালে আমাৰ ঘৰৰ বদলিটো হয় ধুনীয়াকে খুব ধুনীয়াকে মাটি চাকি লগোৱা আছে চাওক এইটো আমাৰ ভাগি নহয় দেই লগতে মা আছে পিক পিক এইফালে চোৱা গাইছ এইটো বোম এটা ফুটাম আৰু বোমটো ফুটাই মানে মানে গোপ্ৰটোৰ ওচৰত থৈ দিম আৰু এইফালে আমাৰ দিৱালী আৰম্ভ হৈ গ'ল আৰু এইফালে ধুনীয়াকৈ কল কুঁহিয়াৰ সকলো ধৰণৰ বস্তুবিলাক কাটি থকা হৈছে আৰু এইফালে চাওক খুব ধুনীয়াকৈ পায়স বনাই থকা হৈছে আৰু এইফালে ৰুটি বেলি থকা হৈছে ধুনীয়াকৈ আৰু ৰুটিবিলাক পানীৰ লগত এনেকৈ হেৰি কৰিবলৈ কৰি আছে বনাবলৈ আৰু এইফালে সকলো ধৰণৰ বস্তুবিলাক বনাই হৈ গ'ল আৰু এইফালে পুৰি আৰু সকলো ধৰণৰ বুনিয়া ভজা চানা নাৰিকল সকলোবিলাক আছে আৰু এইফালে ধুনীয়াকৈ পুৰি পুৰি আছে এতিয়ালৈকে আৰু এইফালে ধুনীয়াকৈ খোৱা বোৱা আৰম্ভ হৈ গ'ল সকলো ৰাইজ আহিছে সকলোৱে ধুনীয়াকৈ খাইছে আৰু আৰু এইফালৰ পৰা অকণমান দেখাই দিছোঁ আপোনালোকক আৰু গাইছ এইফালে চাওক মোৰ ভাগটো লৈ ল'লোঁ খুব ধুনীয়াকৈ খাওঁ আৰু খাই বৈ ধুনীয়াকৈ ভিডিঅ'টো সমাপ্ত কৰি দিম ধুনীয়াকৈ খাই থাকা মতা আলহী মতা এইটো মোৰ ভিডিঅ' চলি আছে দেই দেখাই দিছোঁ আৰু আমাৰ দিয়ন দোষ যাব লৈছোঁ দেই ঘৰত বাই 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 বাই